আপুনি বাৰু মিনতি সুনসুনি খুইদো বৰদৈছিলা আৰু বাটাৰফ্লাইক চিনি পাইনে? ৰাজ্যবাসীক হাঁহিৰ খোৰাক যোগোৱা এওঁলোক বাৰু কোন? কি এওঁলোকৰ পৰিচয়? অভিনয় কৰি ভাল পায় এওঁলোকে, হঁহুৱাই ভাল পায় ৰাইজক। ফেচবুক ইউটিউবত মিনতি গ্ৰুপৰ ভিডিঅ'সমূহে ৰাইজক দিয়ে বহু চিন্তা আৰু ব্যস্ততাৰ মাজতো অলপমান খিলিগনি তোলাৰ সুযোগ। পিছে এওঁলোকৰ আছে এক সুকীয়া ব্যক্তিত্ব। মহিলাৰ চৰিত্ৰত অভিনয় কৰা মানেই পুৰুষ হিচাপে গণ্য কৰিব নোৱাৰি নেকি? এওঁলোকে নিজ মুখে নিউজ 18ৰ সন্মুখত ক'ব তেওঁলোকৰ মনৰ ভাৱ। বহুজনৰ নেতিবাচক কমেণ্টে তেওঁলোকক কিদৰে প্ৰভাৱিত কৰে? পবিত্ৰ, অনুপম, দেৱ, অভিজিৎ আৰু ৰাতুলৰ কোনো আক্ষেপ নাই সামাজিক মাধ্যমত বহুজনে কৰা ঋণাত্মক মন্তব্যক লৈ। গাঁৱৰ ৰাইজে যদিও এওঁলোকক হাঁহে, তেওঁলোকৰ পৰিয়ালৰ লোকে কিন্তু সমানেই এওঁলোকক সঁহাৰি জনাই সাহস যুগুতাই আহিছে। মাধ্যমত দৈনন্দিন আপুনি দেখি থকা হত্যা, হিংসা, আলোচনা, সমালোচনা, তৰ্ক বিতৰ্ক, এইবিলাকে নিশ্চয় আপোনাক ক'ৰবাত সময়ত ক'ৰবাত চিন্তিত শংকিত কৰি পেলায়। কিন্তু তেনে সময়তে, তেনে পৰিস্থিতিত, সামাজিক মাধ্যমত এনে একাংশ মানুহ আছে যি এনে পৰিস্থিতিটো আপোনাক মুখ মুহুৱাবলৈ তেওঁলোকে আপোনাক চেষ্টা কৰি আহিছে। আজি আমি উপস্থিত হৈছোহি যোৰহাট বাহনাৰ কেইজনমান যুৱকৰ ওচৰত, যিসকলে আচলতে তেওঁলোকৰ অভিনয় সুফলিৰে সকলোকে মুহুৱাবলৈ সক্ষম হৈছে। এজন এজন পুথাম যুৱক হোৱাৰ লগতে তেওঁলোকে কেতিয়াবা এগৰাকী মহিলা, কেতিয়াবা এগৰাকী সৰু ছোৱালী, কেতিয়াবা এগৰাকী কিশোৰী হৈ তেওঁলোকে অভিনয় কৰি আহিছে। আৰু এই অভিনয় আচলতে এতিয়া সামাজিক মাধ্যমত ব্যাপকভাৱে বিয়পি পৰিছে আৰু তেওঁলোকে ৰাইজৰ সমাদৰ লাভ কৰিবলৈ চেষ্টা কৰিছে। ছাৰ, মোৰ নাম শ্ৰী পবিত্ৰ কলিতা, বাট মিনতি বুলি আৰু এক্টিং কৰোঁ। আৰম্ভণিটো হৈছিলে আমাৰ টিকটকৰ পৰাই হৈছিলে বাৰু। প্ৰথম আমি টিকটকত কৰি আছিলো, তাৰ পৰা টিকটক এপছটো যেতিয়া মানে ব্ৰেণ্ড হ'ল, ব্ৰেণ্ড হোৱাৰ পাছত আমি ইউটিউবলৈ আহিলো, তাৰ পৰা ইউটিউবতো কৰিলো। সেনেকে আমাৰ অনুপম মাইনা মিনতিৰ চেনেলত আমি পাঁচজনী কৰি আছিলো ধুনীয়াকে। তাৰ পৰা ধুনীয়াকে কৰি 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 অসমৰ ৰাইজক মানে আমি আমাৰ যিবোৰ কমেডি আহে নে কমেডি যিবোৰ কৰোঁ নহয় সেইবোৰ অসমৰ ৰাইজে মানে ইমান ধুনীয়াকে আঁকোৱালি লৈছে, মানে সেইকাৰণে মানে বহুত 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 ভাল লাগিলে আৰু অনাগত দিনত কৰিও আছো সেনেকে আৰু। কমেণ্ট আহে, বহুত বেয়াকৈ আহে, বহুত ভালকৈ আহে। বাকী বেয়াকৈ যিসকলে দিয়ে ইমান গুৰুত্ব নিদিওঁ, বেয়াটোও ক'ব কিছুমানে ভালকৈও ক'ব, সেইটোতো আছেই আৰু বেয়া ভাল দুয়োটাই। যদিও বেয়াখিনি কমেণ্ট আহিলে মানে সেইখিনি ইমান গুৰুত্ব দিয়া নহয়, ভালখিনি যিমান ভালকৈ আদৰি লোৱা হয়। এইটো প্ৰকৃততে সেইটো নুবুজায় কেতিয়াও, কাৰণ আমি ল'ৰা হয় সম্পূৰ্ণৰূপে আৰু ল'ৰা হৈ পেলাই ছোৱালীৰ অভিনয় কৰোঁ। চাদৰ মেখেলা এযোৰ পিন্ধিলে কোনোবা ল'ৰা এটা কেতিয়াও ছোৱালীবোৰ যোৱাটো সম্ভৱ নহয় আৰু তেনেকৈ অভিনয় কৰি থাকোঁ। ৰাইজে আঁকোৱালি লৈছে, ৰাইজে মৰম দিছে, সেইকাৰণে আমি চাদৰ মেখেলা এযোৰ পিন্ধিবিলাক ভিডিঅ' বনাবলৈ মানে নিজে বেয়া নাপাওঁ আৰু সেইটো পথটো আমাৰ ইনকমৰ পথৰ লেখিয়াও হৈছে। আৰু চ' কোনোবাই কিবা ক'লেও আমি সেইকাৰণে গুৰুত্ব নিদিওঁ আৰু নিজৰ কাম কৰি যাম, সদায় আগবাঢ়ি যাবলৈ চেষ্টা কৰিম, সমূহ অসমবাসী ৰাইজক সদায় সোমাই যাবলৈ চেষ্টা কৰিম। গ্ৰুপটো ষ্টাৰ্টিঙৰ পৰা মই আছোঁ ইহঁতৰ লগত, কেতিয়াবা মই মেকআপো কৰি দিওঁ, কেতিয়াবা মই নিজেও অভিনয় কৰোঁ ইহঁতৰ লগত। ভাল লাগে গ্ৰুপটো, আগবাঢ়ি যোৱাটো বিচাৰোঁ, সদায় বিচাৰোঁ। যেতিয়া লগত আছোঁ গ্ৰুপটো আগবাঢ়ি যোৱাটো মই নিশ্চয় বিচাৰিম। আগবাঢ়ি যাওক, সকলোকে মনোৰঞ্জন দিয়ক, সদায় আছোঁ লগত, আপোনালোকো আছে লগত, সেয়াই আৰু। ভাল লাগিছিলে যিহেতু তেনেকুৱা কাহিনী মানে ধৰক প্ৰচলিত বুলি ক'ব লাগে, কাৰণ আমি সৰুতে তেনেকুৱা পৰিৱেশৰ সন্মুখীন হৈ আহিছোঁ। যেতিয়া ঘৰৰ কাষৰ ছোৱালী বা ল'ৰাতে পঢ়ি থাকে, মায়ে মোক কয় যে আমুকৰ পুতেকে যে কি ইমান পঢ়িছে তই নপঢ় কেলে, ঠিক তেনেকুৱাকৈ এইটো প্ৰতিযোগিতা বুলি নহয় আৰু সেই সময়ত ধৰক কি আছিলে নাজানো, কিন্তু এতিয়া প্ৰতিযোগিতা বুলিয়ে ক'ব লাগিব, কাৰণ মোৰ ল'ৰাটো কেনেকৈ আগবাঢ়ক বা কিবা কৰক সেইটো চবেই বিচাৰে। সেই তাৰ পৰাই ধৰক পুৰণা যিবোৰ কাহিনী সেইবিলাকৰ পৰাই নতুনকৈ আমি কাহিনী ধৰক এতিয়া বনাই দেখুৱাইছোঁ মানুহক, সেইটো প্ৰচলিত কাহিনী আৰু। তেতিয়া মই কৈছিলোঁ যে
Sunsuni putake himar pohiseo amaje swajani khui ase tapara tuta minuti ke amu swali lese minuti ke o minuti uthako kina phuk mele mele khui aso dekha nai sunsuni putake himar si hoise pohise to uthako khunkale jetia dhok beya comment ba tenuka dhoronor kisuman comment paun tetia prothomote mon tu beya lage aru ghoro manuhe amak etu koy je tohoti jitu kam kori aso manuhor karone mane jugot sobe manu duk dibo pare tohoti he iman byostota puno majotu apan homoya manuhor mukha hahi diso hetu bahut dang kotha june jiti kobo kan prithibit bhal beya duta manuhe ase bhal kini dhok ami dhuribole ba beya kini eibole dibo হেতু কাৰণে যদি কোনোবাই বেয়া কমেন্ট কৰে বা কিবা কৰে মাহতে বা ঘৰ পৰিয়ালে কৈছে ভাগি নপৰিব কাৰণ তহলি যিটো কাম কৰি আছ সেই কামটো কোনেও কৰিব নোৱাৰে আপোনালোকে ভাবিছক আজ যুগত কোনোবা মানুহে কাৰোবাক দুখ দিব পাৰে কিন্তু খুব জানো বা হাঁহি দিব পটককে পাৰে নোৱাৰে হেতু কাৰণে তেনেকুৱা ধৰণৰ ঘৰত কোনো মা বেয়াকে নকয় যে নকৰিবি আমুকটো মুখেৰে নকয় কিন্তু আমাক বুজাইহে যে তুমি যিটো কাম কৰি আছ কৰিছা সফল হবি আৰু পৰিয়ালে মানে বহুত সহায় কৰে মোক বিশেষকৈ আমাৰ গোটেইকেইজনকে সহায় কৰে খুব ভাল পায় মাহঁতেও ভাল পায় দেউতাহঁতেও ভাল পায় আমাৰ দাদাহঁতেও খুব ভাল পায় নবৌহঁতেও ভাল পায় নবৌ আৰু ভিডিঅ' নবনালে আমাৰ দাদাহঁতে কয়হে বা ঘৰ মাহঁতেও কয় যে ভিডিঅ' টাইম নেকি বনা আকৌ কেতিয়াবা কাহিনীও দি দিয়ে আমাক খুব ভাল পায় বহুত ছাপৰ্ট কৰে ঘৰৰ পৰা মোৰ ঘৰৰ পৰা ঘৰৰ ফালৰ পৰা বাৰু ইমান অসুবিধা নাই কাৰণ মাহঁতে ভিডিঅ' চিডিঅ' কেতিয়াবা নবনালে কয়হে আজি দেখোন মিনতিৰ নতুন ভিডিঅ' নাই অহা তাৰ পৰা মাহঁতে আমাক খুইদৰ ঘৰত আমাৰ ঘৰলৈ যায় আমাৰ ঘৰতো ভিডিঅ' বনোৱা হয় তাৰ পৰা মাহঁতে কাপোৰ চাপোৰ বাকচৰ পৰা উলিয়াই দিয়া ধুনীয়াকৈ তাৰ পৰা গাঁৱৰ মানুহে কিছুমানে বেয়া পায় আৰু সেইটো ইমান গুৰুত্ব নিদিওঁ কেতিয়াবা বেয়া পায় কেতিয়াবা কয় আৰু ইহঁতি চাদৰ মেখেলা পিন্ধি ভিডিঅ' বনাইছে কি কৰিব কি নকৰে সেনেকৈ কিছুমান প্ৰশ্ন আহে আৰু সেইবোৰ মই ইমান মানে লাগি নাথাকোঁ আৰু নিজৰ কাম মই নিজে কৰি যাওঁ আমাৰ ঘৰৰ পৰা একো তেনেকুৱা অসুবিধা নাপাওঁ কাৰণ আগতে ভাওনাবোৰ কৰি থাকোঁ ভাওনা কৰি থকাৰ কাৰণে ধৰক ভাল চাদৰ মেখেলা পিন্ধা হয় এতিয়া ভিডিঅ' বনাবৰ সময়ত বনাওঁ চাদৰ মেখেলা পিন্ধো গাঁৱৰ মানুহে কিন্তু কিছুমান প্ৰশ্ন কৰিবই গাঁৱৰ পৰিৱেশত প্ৰশ্ন আহিবই তাৰ মাজত সোধে কিছুমানে বা দাদাহঁতৰ আগত কেতিয়াবা কয় কিন্তু দাদাহঁতে তেতিয়া এটা কথাই কয় সি কিবা এটা কৰি ভাল পাইছে আৰু সেই কামটো সি কৰি সেইকাৰণে গুৰুত্ব দিছে আৰু গুৰুত্ব দি পেলাই তাৰ পৰা কিবা এটা ইনকম কৰিছে ইনকম কৰাৰ কাৰণে সি যিটো কাম কৰিলে কেতিয়াও ঘৰৰ মানুহে বেয়া নাপায় মানে আৰু মাহঁতে তেওঁ নকয় বোলে এইটো নকৰিবি এইটো নকৰিবি সিটো নকৰিবি আৰু কাৰণ মাহঁতে আমাক ভালকৈ জানে যে আমি কেনেকুৱা ধৰণৰ মানুহ বা কেনেকুৱা ধৰণৰ ল'ৰা সেইটো কথা মাহঁতে ভালকৈ জানে সেইকাৰণে ঘৰৰ পৰা কোনো প্ৰব্লেম নাপাওঁ মানে মিনতিৰ মিনতি গ্ৰুপৰ ভিডিঅ'খিনিত আমি প্ৰায়ে দেখিবলৈ পাওঁ আপোনাক চাদৰ মেখেলা পিন্ধি গছৰ ওপৰত বগাই যোৱা সেই ক্ষেত্ৰত আপোনাৰ অনুভৱটো কেনে মানে গছতে সেনেকৈ উঠি মোৰ বহুত ভাল লাগে বাৰু বিশেষকৈ বহুত গছতে উঠিলোঁ ভিডিঅ'ত বিশেষকৈ তেতিয়া এটা বিহু যে ভাইৰেল হৈছিলে তেতিয়া আকৌ টিকটকতে আছিলে তাৰ পৰা তেতিয়া অসমৰ ৰাইজে কৈছিলে আৰু এনেকৈ বিহুক অপমান কৰিছা বুলি তাৰ পৰা তেতিয়া নিজেই ক্ষমা বিচাৰিলোঁ কাৰণ কোনো এজন ল'ৰাই কাৰণ মানে কৰোঁ বুলি কোনো ভুল নকৰে ন ভুল নকৰে তাৰ পৰা ক্ষমা বিচাৰিলোঁ তাৰ পৰা অসমৰ ৰাইজে সেনেকৈ মৰম দিলে তাৰ পৰা ইউটিউবত কৰিলোঁ ইউটিউবতো সেনেকৈ মৰম দি আছে তাৰ পৰা কেতিয়াবা গছত নুঠিলে কয় আৰু মানে কমেণ্টত আহে আৰু আজি মিনতি গছত উঠা নাই বহুত দিন গছত উঠা চাবলৈ পোৱা নাই সেনেকৈ গছলৈ উঠি যাওঁ সেনেকৈ ভাল লাগে গছত উঠি মনোৰঞ্জনৰ কাৰণে গছত উঠোঁ কেতিয়াবা তাৰ মাজত কিছুমান কথা আহিব পাৰে ধৰক লেচু জোপা লাগি আছে লেচু পকি আছে খাবলৈ মন গৈ থাকে বোলো ভিডিঅ' এটা বনোৱা হ'ব তই বোলো পবিত্ৰ উঠ গছজোপাত উঠ উঠি পেলাই লিচু পাৰিবি লিচু খাম আৰু লগতে ভিডিঅ'টো হ'ব আমি মানে আমাৰ সুনসুনিয়ে মই তাৰ পৰা কলো যে আমি ইউটিউবতে কৰো তাৰ পৰা ইউটিউবত কৰিছো মানে তেতিয়া শ্বৰ্ট শ্বৰ্ট ভিডিঅ'বোৰ দিয়া হৈছিল আৰু তাৰ পৰা শ্বৰ্ট ভিডিঅ' দিওঁ তাৰ পৰা ভিউজো সেনেকে আহে বা কমেণ্টো আহে যে তোমালোকক আগতে টিকটক চাই থাকিবলৈ পাওঁ এতিয়া ক'ত চাম সেনেকৈ কয় আৰু তেতিয়া ইউটিউবত কৰিলোঁ মানে বিশেষকৈ গোটেইকেইটা চেনেলতে কৰোঁ তাৰপৰা খুইদৌৰ চেনেল আছে মনালিছাৰ চেনেল তাৰপৰা সুনসুনি আৰু মোৰো এটা নতুনকৈ আৰু এটা খুলিলোঁ চেনেল মিনতি কমেডি অফিচিয়েল তাতো মই ভিডিঅ' দি আছোঁ আৰু অসমবাসী ৰাইজক এতিয়াও মই এটা অনুৰোধ কৰিছোঁ যে আমাৰ ভিডিঅ'বোৰ সকলোৰে ভিডিঅ'বোৰ চাব আৰু ভাল ভালকৈ কমেণ্ট কৰিব আৰু শ্বেয়াৰ লাইক কমেণ্ট শ্বেয়াৰ সকলো কৰি দিব চিনাকি মানুহ হ'লে কেতিয়াবা খুইদৌ বুলিও কয় কেতিয়াবা মাইনা বা ৰাতুল তেনেকৈ কয় বাকী অচিনাকি মানুহ হ'লে মানে হৈছিলি খুইদৌ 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 সেইদৰে কয় খুইদৌ হাই খুইদৌ তেনেকৈ মাতে আৰু ভাল লাগে তেতিয়া তেনেকৈ মাতে আপোনালোকে ইজনে সিজনক কি বুলি মাতে ইজনে সিজনক মানে কেতিয়াবা যি যি ওলায় কেতিয়াবা অভি অভি ইয়াৰ নাম মনালিছা হয় মনালিছাও মনালিছা তেনেকৈ কওঁ আৰু মিনতিয়েতো জনীজনীকে কথাখিনি কয় জনীজনীকে কথা কয় সি কেতিয়াও সি বা তই সেইদৰে নাপায়
বাকি আমি অনুপম মিনতি অনালেছা তেনেকে হে কই মতা হয় ভালই লাগে ভাল লাগে মানে এটুকে জানো যে চিনি পাইছে কি মানে ইমান চিনি পাইছে চিনি পাইছে তেনেকে মাতিছে আৰু হেতু জি ভাগে চিনি পাইছে হে ভাগে মাতলে বেয়া লাগিব লাগে কোনো কথাই নাই ভালই লাগে তেতিয়া প্রথমে মানে হেতুৰ কথা আমি দেখি দেখি পলাই মানে নামিতা নিজৰ অৰিজিনেল নামিতা পাহৰি পলাই শুন শুনি মনালেছা মিনতি খুইলো তেনেকে মানে মানুহ লাগে তেনেকে ভালে ঢুকুৱা কথা সপোন ধনে কবলে যাও কেতিবা সবে মিনতি ঘরত মিনতি মাতিবলৈকে লৈছে গাঁৱত সব মিনতি আৰু মানে আগতে পবিত্ৰ বুলি মানে অৰিজিনেল নাম পবিত্ৰ হয় পবিত্ৰটো লুকাই পেলাই এতিয়া মানে গোটেইখন মিনতি ইফালেও যাব নোৱাৰ মিনতি সিফালে যাব নোৱাৰ মিনতি মানে পবিত্ৰটো লুকাই মিনতি হৈ গ'ল আৰু বিচাৰ নগৰত বজাৰ কৰিবলৈ গৈছিলে দেই মনালিছা তাৰপিছত আৰু মানুহ মানে মানুহকেইটা মানে ইয়াক চাই আছে দেই মাতিবলৈও এতিয়া বেয়া পাইছে মনালিছা বুলি কেনেকে মাতি দিব ইফালে আৰু ইয়াক মানে মাতিলে মনালিছা বুলি এতিয়া ঠক পক খাই আছে কি কৰিম এতিয়া মনালিছা বুলি কাক মাতিলে মোকে মাতিলে বেলেগ কোনোবা আছে চব চাই আছে মই বোলো তোকে মাতিছে মনালিছা বুলি বেলেগক নাই মাতা বোলো